Hello friends, আজি মই আপোনালোকক দেখাবলৈ লৈছো কিনা নারিকলৰ গুড়াই দি কেনকৈ নারিকল লাড়ু অতি সহজতে বনাব পাৰি মই আপোনালোকক দেখাবলৈ লৈছো আপোনালোকে ফাস্টৰ পৰা লাষ্টলৈকে চাই যাব মই নারিকল লাড়ু বনাবৰ কাৰণে এক বাটি নারিকলৰ গুড়া আৰু আধা বাটি মই চেনি লৈছো অলপ পানী লৈছো এটো হৈছে কিনা নারিকলৰ গুড়ি কেৰাহীটো অলপ তাপ হ'ব দিলোঁ তাৰপিছত মই এতিয়া নারিকলৰ গুড়াখিনি দি দিলোঁ তাৰপিছত অলপ টাইম মই নারিকলৰ গুড়াখিনি মই লৰাই থাকিম অলপ টাইম মই লৰাই এতিয়া মই দিব লৈছোঁ চেনি ভাজি থোৱা এক্সট্ৰা বাটিত থৈ দিয়া চেনিখিনি মই দি দিলোঁ দি পেলাই একেলগে মই লৰাই মই এতিয়া ভাজি থাকিম মই আচলতে এই ভিডিঅ'টো দিয়াৰ কাৰণটো হৈছে বহুতে নাৰিকল ৰুকিবৰ কাৰণে অসুবিধা পায় আৰু চ' কিনা নাৰিকলৰ গুড়িটো অতি সহজতে পোৱা যায় আৰু বহুত বেছি দামো নলয় এখন মই কম পৰিমাণে অলপ অলপকৈ পানী দি দিলোঁ মই নাৰিকল আৰু চেনিখিনি একেলগে ভাজি থাকিলোঁ সকলোৱে নাৰিকল লাড়ু বনাব জানে কিন্তু বহুতে নাজানে যে দোকানৰ পৰা কিনা নাৰিকলৰ গুড়াও পায় যে অতি কম সময়ৰ ভিতৰতে নাৰিকলৰ লাড়ু বনাব পাৰি বহুতে নাৰিকল লাড়ু বনাব বিচাৰে কিন্তু নাৰিকল ৰুকাৰ অসুবিধাৰ কাৰণে বহুত মানুহে টান পায় হয়তো যিখিনি মানুহে অতি কম সময়ৰ ভিতৰতে নাৰিকল ৰুকি পেলাই নাৰিকলৰ বনাব পাৰে সেইখিনি মানুহে এইটো ভিডিঅ' চাই বেয়াই পাব তথাপিতো যিখিনি মানুহে নাৰিকলটো ৰুকিব টান পায় তেওঁলোকৰ কাৰণে এই ভিডিঅ'টো মই দিলোঁ মই এতিয়া ভজা নাৰিকলৰ গুড়াখিনি মই এতিয়া লাড়ু বনাব লৈছোঁ আপোনালোকে নাৰিকল লাড়ু খাই কোনে কোনে ভাল পায় মোক জনাবচোন মই আগৰ পৰাই বহুত ধৰণৰ ৰেচিপি বনাই থাকোঁ কিন্তু মই ভিডিঅ' বনোৱা মোৰ নহয় মোৰ ভিডিঅ' বনাবলৈ মই তেনেকৈ সুবিধা পোৱা নাই আপোনালোকে এদিন এনেকৈ বনাই চাবচোন মোৰ দৰে লাড়ু দেখিছে কিমান ধুনীয়া ধুনীয়া হৈছে খাবলৈও বহুত বেছি টেষ্টি হয় আপোনালোকে গমেই নাপাব যে এতিয়া কিনা নাৰিকলৰ গুড়ি নে নাই এয়া আপোনালোকে নিজে ৰুকি পেলাই দিছে একো গমেই নাপাব আৰু বহুতো এনেকুৱা ধৰণৰ মানুহ আছে যে নাৰিকল লাড়ু কিনি খায় কিনি খোৱা এটা নাৰিকল লাড়ুৰ দাম আপোনাৰ 10-15 টকাকৈ লয় আৰু এপেকেটত 10টা 5টা থাকে তাতকৈ যদি এই ৰকমে বনাই পেলাই ঘৰত খোৱা যায় তেতিয়া বহুত ধৰণৰ তো বহুত সহায় হ'ব বহুত পইচা ৰাহি হ'ব নহয় জানো মই আচলতে এটা হাতেৰে ভিডিঅ' কৰিবৰ কাৰণে মই মোবাইলটো ধৰি আছোঁ নহয় মোৰ এতিয়া প্ৰব্লেমেই হৈছে আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল পাইছে আৰু যদি অলপো উপকৃত হৈছোঁ বুলি ভাবিছে তেতিয়াহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব আপোনালোকে মোৰ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব ঠিক আছে বাই